ว่าเราผิวเราผิวไม่รับต่อแต่มิสเตอร์แอสซอมทำให้เราได้เปิดเผยอาวุธในใจโมโหโมเตะควายดำ
তেওঁলোকে উষা ৰত্নাও দিছে। তাক লৈ আমি অসমীয়াই আজি যি নামঘৰ, এই নামঘৰত আমি ভাওনা প্ৰদৰ্শন কৰিছো। যে ধৰ্মবাদ ৰাইজসকল, মাধৱ মাধৱ বাজী, মাধৱ মাধৱ হিনী, জয় সমন্তে জয় সমন্ত মংগলম, মাধৱ মাধৱ নাম হৃদয়ত, মাধৱ মাধৱ নাম বিচৰণৰ সমস্ত কাৰ্যত, এই ভাওনা এই মাধৱৰ নামেদিয়ে আমি পোনপ্ৰথমতে মই উন্মোচন কৰা বুলি ঘোষণা কৰিলো জয় শ্ৰীমন্ত শংকৰদেৱ। গা পা ধুই উঠি এটি আমাৰ সকলোৱে জানে যে আমি ভগৱন্তক সেৱা কৰো, যিটো আমাৰ সত্ৰীয়া পৰম্পৰাত গুৰু সেৱা বুলি কৈ এডাল ধূপ কাঠি জ্বলাই আমি ভগৱন্তৰ ওচৰত আত্মনিবেদন কৰি আৰু আমি কওঁ যে প্ৰভু তোমাৰ নাম খাওঁতে হওঁতে উঠোঁতে হওঁতে যেন আমি ল'ব পাৰোঁ, অন্তিম সময়ত যাতে তোমাৰ নাম ল'ব পাৰোঁ আৰু সমস্ত দায়িত্ব তোমাক চন্দ্ৰ। তিনি নম্বৰ, আমি যি বস্তু খাওঁ আমি এই পেটটোত অৰ্থাৎ বস্তাটো ধৰালে নহ'ব। ভগৱন্ত ভক্তিযুক্ত পুৰুষৰ আত্মাবোৰ মাধৱৰে প্ৰসাদে মিলন, গতিকে আমি প্ৰসাদ গ্ৰহণ কৰিব লাগিব। প্ৰসাদ আমি কেনেকৈ গ্ৰহণ কৰিম? আমি যি বস্তু খাওঁ পোন প্ৰথমতে নাৰায়ণ কৃষ্ণ বুলি উচ্চাৰণ কৰি আমি খাব লাগিব। গতিকে এই চিন্তা যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ দায়িত্ব ভগৱন্তই ল'ব পাৰিব। এতিয়া আমি ভাওনাৰে আহোঁ। ভাৰতবৰ্ষ আধ্যাত্মিক ক্ষেত্ৰত ইমান উন্নত যে আমাৰ যেতিয়া নাৰদে ভগৱন্তই নাৰদক স্মৰণ কৰে তেতিয়া নাৰদ তৎমুহূৰ্ততে পায়। কি শক্তিয়ে পায়? তেখেতে আধ্যাত্মিক শক্তি, সেই আধ্যাত্মিক শক্তিৰ বিশ্বৰ ভিতৰত ভাওনা মুখ্য দ্বাৰম, যে ভাওনা হৈছে মুখ্য মাৰ্গৰ উৎকৃষ্ট। হাজাৰ হাজাৰ বছৰ আগত এই ভাওনা সংস্কৃতত হৈছিল, সংস্কৃত নাট্য সাহিত্যত হৈছিল, কিন্তু আমাৰ উত্তৰ পূৰ্বাঞ্চলত প্ৰচাৰ হোৱা নাছিল। আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অংকীয়া ভাওনাৰ যোগেদি চিহ্ন যাত্ৰাৰ যোগেদি পোনপ্ৰথমতে এই ভাওনাৰ সৃষ্টি কৰিছিল, যি ভাওনাৰ যোগেদি এজন নিৰক্ষৰ লোককো আমি ভগৱন্তৰ ওচৰত আত্মনিবেদন কৰিব পাৰোঁ। আৰু আমি অসমৰ শদিয়াৰ পৰা ধুনীয়াকৈ আমাৰ সেই গুৰুজনক আমি স্মৰণ কৰিছোঁ। কিন্তু আমি মনত ৰাখিব লাগিব যে আমি পোনপ্ৰথমতে ভাৰতীয়। কৃষ্ণ পাইপাৰজনা ভকতকে গ্ৰন্থ এইকে কহে গীতা ভাগৱত গ্ৰন্থ। কালক্ৰমত সেই গুৰুজনৰ আৰ্হি অনুযায়ী, পৰম্পৰা অনুযায়ী উজনি অসমত বিশেষকৈ মাতৃভাষা ভাওনাৰ সৃষ্টি হৈছে। আৰু মাতৃভাষা ভাওনা নাটসমূহ সৃষ্টি কৰি আমাৰ গুৰুসকলে, বৈষ্ণৱসকলে আৰু পণ্ডিতসকলে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে। ভাওনা আধ্যাত্মিক তত্ত্বদৰ্শন এক সম্পদ, আৰু এই ভাওনা তত্ত্বদৰ্শনৰ সম্পদেই নহয়, ই এটা মহান সমন্বয়ৰ ধাৰা। ভাওনাৰ যোগেদি আমাৰ সমাজত অনৈক্যসমূহ দূৰ কৰি ঐক্যবন্ধন কৰি সমাজত আমি সমন্বয় প্ৰতিষ্ঠা কৰিব লাগে। সেইকাৰণে ভাওনাৰ যোগেদি লোকস্থিতি, লোকসংগ্ৰহ আৰু লোকৰংগ এই তিনিটা উপাদান আমি লাভ কৰিবলৈ সক্ষম হওঁ। আৰু ভাওনাসমূহ নিখুঁতভাৱে, পৰম্পৰাগতভাৱে আৰু ভক্তিভাৱেৰে কৰাটো অত্যন্ত প্ৰয়োজন। ভাওনা নৱবিধৰ সংযুক্ত হলেও মূলত আঙ্গিক, বাৰ্ষিক আৰু আসাধ্য সাত্বিক, এই চাৰিটা মূল ৰসেৰে ভাওনা উপস্থাপন হয়। অন্যভাৱে কি নৃত্য গীত ভাওনা, এই চাৰিপদ সম্পদেৰে ভাওনা সম্পূৰ্ণ পৰিপূৰক কৰিব। গতিকে আমি সততে লক্ষ্য ৰাখিব লাগিব
নৃত্য গীত বাদ্য অভিনয় যাতে সর্বাঙ্গ সুন্দর নিখুঁত হয় আর পরম্পরাগত হয় আর আমি সততে লক্ষ্য রাখব লাগবে এই ভাওনা সংস্কৃতির যোগেদ আমি আমার সমাজক সমন্বয় বর্তাই মহাপুরুষ শঙ্করদেবে যে বড় গঠার প্রচেষ্টা করেছিল সেই বড় গঠার চেষ্টা আমি অব্যাহত রাখব আর আমার লোকপ্রবাদ আছে শাস্ত্রই কৈছে সাতটি বড়সভার ফল এখন ভাওনা থাকে ভাওনার ফল অপরিসীম ভাওনার ফল আমি কেউ গণনা করব যিজন মহান ব্যক্তির শ্রেষ্ঠ লালিত্যর বাবে আজি ভাওনা আগবাইছিল তেখেতর শ্রেষ্ঠ আফলভ্য আমি গণনা করছো আর ভাওনার মহিমায় তেখেতক সুন্দর করে তুলব এই আমি আশা রাখছো আর ভগবন্তর চরণত প্রণাম জানাইছো।